দুটা ডাঙৰ সাইজৰ আলু মই এনেকৈ টুকুৰাকৈ কাটি লৈছো দুটা পিয়াজ মই এনেকৈ কাটি লৈছো এবাৰ লৰাই লৰাই ভাজি লোৱাৰ পাছত এতিয়া মই ভালদৰে সিজিবৰ কাৰণে ঢাকনিখন বন্ধ কৰি দিছো তাৰ পাছত ইয়াতে এতিয়া মই মছলা মিহলি কৰি থোৱা দৈখিনি দি দিছো হেতাখনৰে সকলোবিলাক মই ভালদৰে মিহলি কৰি দিছো ফ্ৰেণ্ডছ ইতিমধ্যে মোৰ চেনেলৰ যোগেদি মই চিকেনৰ কেবাটাও ৰেচিপি আপোনালোকৰ বাবে আগবঢ়াইছো আজি মই দৈ দি বনোৱা চিকেনৰ ৰেচিপিটো আপোনালোকৰ কাৰণে শ্বেয়াৰ কৰিছোঁ চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব এয়া দেখিছেনে ফ্ৰেণ্ডছ মাংসখিনিৰ লগত দৈখিনি ধুনীয়াকৈ মিহলি হৈ গৈছে এতিয়া মই ইয়াতে দৈ দিয়া বাতিটোৰে অকণমান গৰম পানী দি দিছোঁ বেছিকৈ দিয়া নাই সেইটো বাতিৰ জোখেৰে দিছোঁ অকণমান পানী আৰু ভালদৰে মিহলি কৰি মই এতিয়া ঢাকনিখন বন্ধ কৰি দিছোঁ দৈ দি বনোৱা চিকেন খাই মই খুবেই ভাল পাওঁ আৰু আমাৰ ঘৰৰ সকলোৱে খাই খুবেই ভাল পায় এতিয়া মই চিকেন আৰু আলুখিনি ভালদৰে সিজিবলৈ দিম তাৰ কাৰণে এতিয়া ঢাকনিখন বন্ধ কৰি দিছোঁ কিছু সময়ৰ পাছত ঢাকনিখন এয়া খুলি দেখাইছোঁ চাওকচোন ফ্ৰেণ্ডছ পানীখিনি শুকাই গৈছে একেবাৰে আৰু এতিয়া মই ইয়াতে এবাটি গৰম পানী আকৌ দি দিছোঁ বচ এবাটি পানীয়ে দিছোঁ আৰু ইয়াতকৈ বেছি ব্যৱহাৰ নকৰোঁ আজি মাংসৰ জোলখন মই পনীয়া নকৰোঁ এইটোৰ জোখতে ৰাখিম আৰু এতিয়া ইয়াতে মই কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপ দি দিছোঁ তেতিয়া মাংসখিনি খুব ধুনীয়া কালাৰ এটা আহে আৰু খাবলৈ খুবেই টেষ্টি হয় এতিয়া মই কেইটুকুৰামান আলু হেতাখনেৰে এনেকৈ ভাঙি দিছোঁ গ্ৰেভিখন অলপ ডাঠ হ'বৰ কাৰণে আৰু এয়া চাওকচোন ফ্ৰেণ্ডছ আমাৰ দহি চিকেন ধুনীয়াকৈ উতলি আছে আৰু ৰংটো কিমান ধুনীয়া হৈছে নহয়নে বাৰু দেখিয়ে খাওঁ খাওঁ যেন লগা নাইনে বাৰু এতিয়া মই কেৰাহীৰ পৰা মাংসখিনি এটা বাচনলৈ এয়া ট্ৰেন্সফাৰ কৰি লৈছোঁ আৰু ফাইনেলি এয়া চাওকচোন ফ্ৰেণ্ডছ গৰম গৰম ভাত বা ৰুটিৰ লগত খাবৰ কাৰণে এয়া আমাৰ টেষ্টি আৰু হেলদি দহি চিকেন ৰেডি হৈ গ'ল যিহেতু আজি মই মাংসখিনি গেছত বনোৱা নাই জুইত বনাইছোঁ গতিকে ইয়াৰ সোৱাদ কিমান বেছি হ'ব সেয়া নিশ্চয় আপোনালোকে নক'লেও বুজি পাইছে সঁচাকৈয়ে খুবেই টেষ্টি হৈছিল খাবলৈ সেইকাৰণেই মই আচলতে ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰাৰ কথা ভাবিলোঁ আৰু ফ্ৰেণ্ডছ মোৰ আজিৰ এই ৰেচিপিটো চাই আপোনালোকৰ কেনেকুৱা লাগিল বাৰু যদি ভাল লাগিল তেতিয়াহ'লে প্লিজ প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব কিন্তু আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেন্তে বাই বাই